কেস চলি আছে মাজতে কেসটো কে কৈছে কিন্তু হিয়াতে পোৱা নাই আমাৰ আগৰ পৰাই দখল আছে মাটিটো দখল আমাৰ আছে যেতিয়া এতিয়া কোৰ্টৰ পৰা এনেকে কৈছে যে মাটি যা দৰকাৰ হয় হি কেস দিব যাব হ্যাঁ কাগজখন আমাৰ হাতত অলৰেডি আছে বাইদৰ হাতত থানাত তাৰ পিছত হিয়াতে কি কৰিছে এতিয়া হঠাৎ আমি বাচ্চাটো লৈ গাখীৰ খুৱাই আছো কিহনি সময়ত হেন্দে তাৰমানে ঠেলাৰ ঠেলাত হেন্দে পুষ খুঁটিকেইটা লৈ গ'ল মই কোনে হয় মই দিল্লীপ আছিল আৰু সিহঁতে কিন্তু বহুত মানুহ লৈ আহিছে ক'ৰ পৰা আমি সেইবোৰ মানুহ চিনি নাপাওঁ ছাৰে ছাৰে থানাৰ পৰা ছাৰে যোৱাৰ লগত সেইবোৰ মানুহ সিহঁতে চাইড কৰি দিছে দা চাহ লৈ আহিছে জেংকৰ যি পাইছে সিহঁতে হাতে হাতে লৈ আহিছে চব পিছত মাইকী মানুহ আৰু দুটামান আহিছে দুটামান মানুহৰ মই কিন্তু ভালকে নাম নাজানো মই বিয়া হৈ অহা বেছি দিন হোৱা নাই কিন্তু সিহঁতে কি কৰিছে আগত বাধা দিব যাওঁ ভূমিকেন্দ্ৰিক কাৰণে মাটি কেন্দ্ৰিকৰ কাৰণে হৈছে মাটিগিলা আগৰ পৰাই ভাগ বিতৰণ হোৱা নাই সিহঁতে মাটিটো আছে ষোল্ল সোতৰ বিঘাৰ ভিতৰত বাৰীটোকে সিহঁতে তাৰমানে সেইটো অকল ভাগ বিচাৰিলে নহ'ব নহয় ভাগ হ'লে চব হ'ব লাগিব সিহঁতে হঠাৎ যায় দাচা লৈকে সিহঁতে কি কৰিছে সিহঁতে কাটিব প্লেন কৰিকে গৈছে চাং আছিল অঞ্জা চাং আছিল কিবা কিবি আছিল গোটাই সিহঁতে ধ্বংস কৰিছিল জীৱনৰ সৰু বৰ সমস্যাই যেতিয়া দিশহাৰা কৰে জটিলতাই যেতিয়া সপোনবোৰ ভাঙি চুৰমাৰ কৰে সমাধানৰ এটাই নাম অসম সন্তান জ্যোতি সাচাৰ্য ভৰত ৰায়।